নমস্কার সবলা আরম্ভ কৰিছে আসামিস ট্রেন্ডিং আজি 28 নৱেম্বৰ মঙ্গলবাৰ আৰু ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ সবলৈ চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব দিবলৈছো আজি ৰাতিপুৱাৰ প্ৰথমটো ব্ৰেকিং নিউজ এটা বিগ ব্ৰেকিং নিউজ কিয়নো দেখত বলবৎ হোৱাৰ দিশে কা বলবৎ হোৱাৰ দিশে সমগ্ৰ দেশত 1 এপ্ৰিলৰ পৰা সমগ্ৰ দেশত কাৰ্যকৰী হ'ব কা যি কাক লৈ প্ৰতিবাদ কৰা হৈছে আৰু সেই প্ৰতিবাদক নেওচি এপ্ৰিল মাহত কাৰ্যকৰী কৰা হ'ব কা 30 মাৰ্চৰ পূৰ্বে সাজু হৈ উঠিব কাৰ্যকৰী কৰাৰ প্ৰক্ৰিয়া কা বলবৎ হোৱাত কোনো বাধা দিব নোৱাৰে ঘোষণা কৰিলে কেন্দ্ৰীয় গৃহৰ ৰাজ্যিক মন্ত্ৰী অজয় মিশ্ৰই কোনেও কাৰো নাগৰিকত্ব কাঢ়ি নিব নোৱাৰে বুলি মন্তব্য কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ বাংলাদেশৰ মটুৱা সম্প্ৰদায়ক ভাৰতৰ নাগৰিকত্ব লাভৰ পৰা বঞ্চিত কৰিব নোৱাৰে ভাৰতৰ নাগৰিকত্ব পাকিস্তান বাংলাদেশ আফগানিস্তানৰ লোকে 2014 চনৰ 31 ডিচেম্বৰ পৰ্যন্ত তিনি দেশৰ পৰা অহা লোকে লাভ কৰিব নাগৰিকত্ব হিন্দু শিখ বৈদ্য জৈন পাৰ্চী খ্ৰীষ্টিয়ান লোকে পাব ভাৰতৰ নাগৰিকত্ব 2019ৰ 9 ডিচেম্বৰত গৃহীত হৈছিল বিধেয়কখন আৰু 2024ত বলবৎ হ'ব দেশত বলবৎ হোৱাৰ দিশে কা ঘোষণা কৰিছে কেন্দ্ৰীয় মন্ত্ৰীয়ে 1 এপ্ৰিলৰ পৰা সমগ্ৰ দেশত বলবৎ কৰা হ'ব এই কা যি কাক লৈ প্ৰতিবাদ হৈছিল আৰু সেই প্ৰতিবাদক নেওচি 2024ৰ এপ্ৰিল মাহৰ পৰা বলবৎ হোৱাৰ দিশে সমগ্ৰ দেশত কা দিবলৈ চোৱা এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ তেলেংগানাত হিমন্ত বিশ্ব শৰ্মাৰ হুংকাৰ চৰকাৰ আহিলে আধা ঘণ্টাত হায়দৰাবাদৰ নাম ভাগ্যনগৰ হ'ব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেলেংগানাত নিৰ্বাচনী সভাত এই ঘোষণা কৰিছে তেলেংগানাত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হুংকাৰ চৰকাৰ আহিলে হায়দৰাবাদৰ নাম আধা ঘণ্টাতে ভাগ্যনগৰ হ'ব বুলি হুংকাৰ নাম সলনি কৰাৰ পিছত কোনেও হাল্লা নকৰে হিমন্ত বিশ্ব শৰ্মাৰ ভাষ্য বিজেপি চৰকাৰ আহিলে লগে লগে সলনি কৰা হ'ব হায়দৰাবাদৰ নাম চেঞ্জ কৰিব হিমন্ত বিশ্ব শৰ্মাই প্ৰধানমন্ত্ৰীয়ে পূৰ্বে হায়দৰাবাদ ভাগ্যনগৰ হ'ব লাগে বুলি দিছিল ইংগিত আৰু তাৰ পিছতেই হুংকাৰ হিমন্ত বিশ্ব শৰ্মাৰ ইয়াৰ পিছতে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথেও হায়দৰাবাদক ভাগ্যনগৰ কৰা হ'ব বুলি কৰিছিল ঘোষণা এইবাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হায়দৰাবাদৰ নাম ভাগ্যনগৰ কৰা হ'ব বুলি দিছে হুংকাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেলেংগানাত নিৰ্বাচনী প্ৰচাৰ সভাত এই ঘোষণা কৰিছে যদি তেলেংগানাত বিজেপিৰ চৰকাৰ হয় তেন্তে হায়দৰাবাদৰো নাম সলনি কৰিব হিমন্ত বিশ্ব শৰ্মাই দিছে হুংকাৰ দিবলৈ চোৱা আন এটা গুৰুত্বপূৰ্ণ খবৰ ভাৰতীয় জনতা পাৰ্টীৰ জনসভাত হ হ মুছলমান লোক বিজেপিৰ জনসভালৈ আহিল হাজাৰ হাজাৰ মুছলমান লোক পৰ্বতজোৰাৰ বাঁহবাৰীত বিজেপিৰ বিশাল জনসভা আৰু সেই জনসভাত হাজাৰ হাজাৰ মুছলমান লোক দেখা পোৱা গৈছে বিজেপিৰ কাম আৰু উন্নয়নৰ প্ৰতি আকৃষ্ট হৈছে সকলো লোক মন্ত্ৰী বিমল বৰাৰ অংশগ্ৰহণ বিশাল জনসভাত আৰু সেই জনসভাতো হাজাৰ হাজাৰ মুছলমান লোকৰ অংশগ্ৰহণ গৌৰীপুৰৰ পৰা বাঁহবাৰীলৈ বিশাল বাইক ৰেলী ভাৰতীয় জনতা পাৰ্টীৰ বিজেপি চৰকাৰ অহাৰ পিছতেই পৰ্বতজোৰাত উন্নয়নৰ গংগা বৈছে মুছলমান মহিলাই সভাত অংশ লৈ ক'লে এই কথা মুছলমান মহিলাৰ মুখত বিজেপিৰ প্ৰশংসা শুনা পোৱা গৈছে আৰু হাজাৰ হাজাৰ মুছলমান লোক একত্ৰিত হৈ আহিল বিজেপিৰ সভালৈ উপস্থিত আছিল মন্ত্ৰী বিমল বৰা আৰু মন্ত্ৰী বিমল বৰাৰ জনসভাত এইদৰে হাজাৰ হাজাৰ মুছলমান লোক আহিল আৰু মুছলমান লোকে বিজেপিক প্ৰশংসাৰে উপচাই পেলায় দিবলৈ চাওঁ আন এটা ব্ৰেকিং নিউজ আজি 28 নৱেম্বৰ আৰু আজি নলবাৰীত জিলা বন্ধ ঘোষণা কৰা হৈছে আজি নলবাৰীত স্থানীয় বন্ধৰ ঘোষণা প্ৰশাসনৰ ৰাস উপলক্ষে বন্ধ ঘোষণা নলবাৰীৰ প্ৰশাসনৰ বন্ধ থাকিব সকলো চৰকাৰী কাৰ্যালয় বিদ্যালয় কলেজ জিলা আয়ুক্তই জাৰি কৰে বন্ধৰ জাননী বন্ধ ঘোষণা কৰা হৈছে নলবাৰীত আজি নলবাৰীত স্থানীয় বন্ধৰ ঘোষণা কৰিছে নলবাৰী প্ৰশাসনে ৰাস উপলক্ষে বন্ধ ঘোষণা সমগ্ৰ নলবাৰী বন্ধ থাকিব সকলো চৰকাৰী কাৰ্যালয় বিদ্যালয় কলেজ
জিলা আয়ুক্তই জারি করে বন্দর জাননী আর জাননী যোগে সমগ্র নলবাড়ী আজি বন্ধ ঘোষণা করে। নলবাড়ী প্রশাসনে রাহ উপলক্ষে নলবাড়ী বন্ধ ঘোষণা করেছে প্রশাসনে। দিবলৈছো আন এটা গুরুত্বপূর্ণ খবর, লাখ লাখ লোকর বাবে এটা ডাঙর খবর, দেশের লাখ লাখ লোকর বাবে এটা ডাঙর খবর। শীঘ্রেই করক এই কাম, শীঘ্রেই এটা কাম করক, দেশের লাখ লাখ লোকর বাবে ডাঙর খবর জারি করা হয়েছে। মাত্র 55 টাকা কই জমা করলেই লাভ করব 3000 কই টাকা বিশেষ সুবিধাল আগবাইছে। 18 বছর ঊর্ধ্বর আর 40 বছর অনূর্ধ্বর লোকে পাব এই আসনির সুবিধা। নির্ধারিত বয়স হওয়ার লগেলগে স্বয়ংক্রিয়ভাবে মাসে 3000 কই ধন জমা হব আপনার একাউন্টত। কিদরে প্রতি মাসে লাভ করব 3000 কই টাকা আপনি। লাখ লাখ লোকলৈ পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগে দিছে এই বিশেষ জাননী। লাখ লাখ লোকে পাব এই ধন, মাত্র এইকেইটা কাম করলেই প্রতি মাসে লাভ করব মাসে 3000 কই টাকা। আপনার যদি 18 বছর হয়েছে তেন্তে আজিয়েই করক এই কাম। 18 বছরের উপর হওয়া লোকে করব পারিব আবেদন। প্রতিজন 18 বছর ঊর্ধ্বর ব্যক্তিয়ে এই আসনির বাবে করব পারিব এপ্লাই। 18 বছরপরা 40 বছর পর্যন্ত বয়সের লোকে করব পারিব এই আসনির বাবে আবেদন। এক বিশেষ সুবিধা, লাখ লাখ শ্রমিকর বৃদ্ধকাল সুরক্ষার বাবে অনা হয়েছে এই বিশেষ আসনি। সরকারের ফলপরা অনা হয়েছে আসনি। লাখ লাখ শ্রমিকর বাবে কেন্দ্রীয় সরকারে আনিছে প্রধানমন্ত্রী শ্রম যোগী মান ধন যোজনা। 15,000তকৈ কম আয়ের লোকে ইয়ার বাবে আবেদন করিব পারিব। 15,000তকৈ কম ইনকাম করা লোকে করিব পারিব এপ্লাই। কিদরে করিব আপনি এই আসনির বাবে এপ্লাই? প্রতিজন আবেদনকারীর মোবাইল নম্বর থাকিব লাগিব। এপ্লাই করা লোকর মোবাইল নম্বর থাকাটো বাধ্যতামূলক। সঞ্চয় ব্যাংক একাউন্ট আর আধার নম্বরও থাকিব লাগিব। যে সকলে এপ্লাই করিব বিচারে সেই সকলের থাকিব লাগিব। জন ধন যোজনার একাউন্ট ব্যবহার করেও করিব পারিব এই আসনির বাবে এপ্লাই। কিদরে লাভান্বিত হব এই আসনির দ্বারা, আপনি এই আসনির ফলত কিদরে হব লাভান্বিত? 60 বছর বয়স হওয়ার দিনটোরপরাই আপনি লাভ করিব পেনশন। অর্থাৎ আপনার বয়স যেতিয়া 60 হব তেতিয়াপরা আপনি পেনশন পাব। প্রতি মাসে 3000 কই টাকা লাভ করিব আবেদনকারী সকলে। পেনশন লাভ করে থাকার সময় যদি হিতাধিকারীর মৃত্যু হয় তেন্তে পত্নীয়ে এই পেনশনের 50% ধন লাভ করিব। লাখ লাখ লোকর বাবে কেন্দ্রীয় সরকারে আনিছে এই বিশাল আসনি। গতিকে পলম নকরি আজি এই এপ্লাই করক এই আসনির বাবে। দিবলৈছো ইসরায়েল আর হামাসর মাজত চলি থাকা যুদ্ধর শেহতীয়া খবর। আমেরিকার শক্তিশালী জাহাজত এবার হুটি বিদ্রোহীর ভয়ঙ্কর আক্রমণ। হুটি বিদ্রোহীয়ে করেছে ভয়ঙ্কর আক্রমণ। আমেরিকার শক্তিশালী জাহাজত হুটি বিদ্রোহীর এই আক্রমণ। আমেরিকার USS মিশন শক্তিশালী জাহাজখনত ভয়ঙ্কর আক্রমণ করে বিদ্রোহীয়ে। বেলিষ্টিক মিসাইলেরে আক্রমণ জাহাজখনত। এবার আমেরিকার জাহাজত ভয়ঙ্কর আক্রমণ করেছে হুটি বিদ্রোহীয়ে। দুবারকৈ মিসাইলেরে আক্রমণ হুটি বিদ্রোহীর। আমেরিকার শক্তিশালী জাহাজত এই ভয়ঙ্কর আক্রমণ হুটির। হুটিয়ে আক্রমণ করা বলে দাবি আমেরিকার সেনার। আমেরিকার ফালেরপরা এই অভিযোগ অনা হয়েছে হুটির বিরুদ্ধে। দুটা মিসাইল জাহাজেরপরা দূরত পড়ার বাবে সৌভাগ্যক্রমে রক্ষা পড়ে আমেরিকার সেনার প্রাণ। ইয়ামিন এলাকারপরা দুটাকৈ শক্তিশালী মিসাইল নিক্ষেপ করার অভিযোগ হুটি বিদ্রোহীর বিরুদ্ধে। আমেরিকার শক্তিশালী জাহাজত এইবার হুটি বিদ্রোহীর ভয়ঙ্কর আক্রমণ। আর আজি অনুষ্ঠিত হব ভারত অস্ট্রেলিয়ার মাজত চলি থাকা T20 সিরিজের তৃতীয়খন ম্যাচ। আজি সন্ধ্যা 7 বজার লগেলগে গুহাটি মহানগরীর বর্ষাপাড়া ক্রিকেট স্টেডিয়ামত অনুষ্ঠিত হব ভারত অস্ট্রেলিয়ার মাজর তৃতীয়খন T20 ম্যাচ। ইতিমধ্যে ভারতে 2-0 ব্যবধানত
অগ্ৰগতিত আছে শৃংখলাখনত আৰু দুখন খেলত ভাৰতে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে বৃহৎ জয় সাব্যস্ত কৰি আজি সন্ধিয়া 7 বজাৰ লগে লগে বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে খেলত নামিব আৰু ইতিমধ্যেই যোৱাকালি গুৱাহাটীত আহি উপস্থিত হৈছেহি ভাৰত আৰু অষ্ট্ৰেলিয়াৰ দুয়োটা দলৰ খেলুৱৈসকল আৰু গুৱাহাটী বৰ্জাৰ বিমানবন্দৰৰ পৰা পোনে পোনে ৰেডিশ্যন ব্লুত থাকে দুয়োটা দলৰ খেলুৱৈ আৰু আজি সন্ধিয়া 7 বজাৰ লগে লগে গুৱাহাটী মহানগৰীত অনুষ্ঠিত হ'ব ভাৰত অষ্ট্ৰেলিয়াৰ মাজত চলি থকা টি20 আই শৃংখলাৰ তৃতীয়খন মেটছ।